কোনো ষ্টেপ দি পেলাই আগবঢ়াটোৰ নিচিনা আত্মসন্তুষ্টিৰ কথা নাই। আৰু যেতিয়া বিশেষকে আমাৰ আছে ভৱিষ্যতৰ সুস্থ ৰঙা সূৰ্যৰ পিনে চকু, বৰ্তমানৰ নিৰলম্ব নিৰাসক্তিৰ বিকৃত জঞ্জাল লৈ জীয়াৰ বুকুত আমাৰ দূৰ দূৰ স্পন্দমান অন্তৰটো আছে সঠিক ভৰসা। আমি বাকীখিনি ক্ষেত্ৰতো চেষ্টা কৰিছোঁ, ইনফেক্ট হিৰেণে মই হেৰিয়ৰ পৰা সেইদিনা তিনিচুকীয়াত গৈছোঁ, তাতো আমি ল'ৰাবোৰৰ লগত কথা পাতিছোঁ যে সন্মানজনক মানে যাৰ দ্বাৰা মানে সমাজখনৰ উপকাৰ হয় কাৰো অপকাৰ নহয় এই ধৰণৰ এক জীৱন নিৰ্বাহ কৰি কৰ্মত আত্মনিয়োগ কৰি প্ৰকৃত কৰ্মত আত্মনিয়োগ কৰি এতিয়া প্ৰাণজিততে যিটো কৰি দেখুৱাইছে এয়াই হ'ল প্ৰকৃত কৰ্ম। এই ল'ৰাবোৰ একগোট কৰি যদি বাকীখিনি অন্য মানুহে পাৰে আমাৰ ল'ৰাই কিয় নোৱাৰিব? এই ল'ৰাবোৰে ভাল অভিজ্ঞতা আছে, তেওঁলোকে কৰিছে, গতিকে এনেধৰণৰ কামত আগবাঢ়িবলৈ অকণমান খালি তেওঁলোকে নিজে আগ্ৰহ প্ৰকাশ কৰিলে বেছি ভাল। আমি এবাৰ খেদিব পাৰোঁ, দুবাৰ খেদিব পাৰোঁ, এইটো কৰা এইটো কৰা এইটো অপশ্যন আছে এইটো অপশ্যন আছে ইত্যাদিখিনি আমি আগবঢ়াই দিব পাৰোঁ বিভিন্ন ডিপাৰ্টমেণ্টৰ লগত। আমাৰ বিশেষকৈ আমাৰ হীৰেণনাথৰ নেতৃত্বত স্পেচিয়েল ব্ৰাঞ্চে স্বাৱলম্বন আঁচনিৰ অধীনত যথেষ্টখিনি কাম কৰিছে এই ক্ষেত্ৰত। আমি এটা পৰ্যায়লৈকে আগবঢ়াই দিব পাৰোঁ, সহায় কৰিব পাৰোঁ, কিন্তু নিজৰ ইণ্টাৰেষ্ট যদি আগ্ৰহটো নিজৰ মনৰ পৰা উদ্ভূত নহয়, নিজে কষ্ট কৰিবলৈ সাজু নাথাকে, তেতিয়া কিন্তু এইটো নহ'ব। এইটো কষ্ট আছে কিন্তু আত্মসন্তুষ্টি আছে। গতিকে এতিয়া আমি অসম পুলিচে বিশেষকৈ আমাৰ থলুৱা যিখিনি মূলৰ খেতিয়ক হওক, স্বনিয়োজনত লাগি থকা ব্যক্তি হওক, তেওঁলোকক য'তে যেনেকৈ পাৰে সহায় কৰিবলৈ ইনষ্ট্ৰাকশ্যন দিয়া হৈছে। এতিয়া বহুতো আমাৰ ল'ৰাই এতিয়া গাহৰি পালনত লাগিছে, বহুতো ল'ৰাই ইটো কৰিছে, বিশেষকৈ লকডাউন পিৰিয়ডত বহুতো সমস্যা তেওঁলোকে য'ত য'ত ফেচ কৰিছিলে আমি সব ফেচিলিটেট কৰি দিছিলোঁ তেওঁলোকক, আৰু এইটো কৰাবলৈ বাকীসকল পুলিচকো ইনষ্ট্ৰাকশ্যন দিয়া হৈছে। আৰু মই সকলোকে আহ্বান জনাম যে এইবিলাক লাগি যাব লাগে, এতিয়া বজাৰখন কেপচাৰ কৰাৰ সময়।